she doing? বৰমুৱা কাম হৈছে ৰাতিপুৱা মানে তেখেতে মৰ্নিং ৱাক কৰিব আছিল দৌৰি আহোঁতে বৰমুৱা ধৰিলে আৰু এনেকুৱাকৈ কামুৰিছে মানে ভয়ংকৰ আৰু বহুত কেইটা মৌগাত লাগি আছিলে জুইৰে কিবা কৰি তেওঁক এইমাত্ৰ মানে মুক্ত উদ্ধাৰ কৰিলে আৰু হয় আমি বহুতকেইজন মানুহে লগ লাগি জুই দি অলপ তাৰ পৰা এৰুৱাই মেলি এতিয়া তেখেতক মেডিকেলত নিয়াৰ ব্যৱস্থা কৰিব দিছোঁ মানে মৰ্নিং ৱাক কটাইছিল হয় তেওঁ দৌৰে বোলে প্ৰতিদিনে বহুত ডাঙৰ ল'ৰা নহয় 25-26 মান বয়স হ'ব মই ফুৰিব আহি দেখা পালোঁ এতিয়া মহে কামোৰা বাগৰি থকা দেখা পালোঁ বহুত ৰাইজ আছে কিন্তু কাষত যাব পৰা নাই মহৰ কাৰণে মোৰ কাৰণে মহৰ কাৰণে মহে আকৌ বেলেগক আক্ৰমণ কৰিব সেইকাৰণে জুই চুই দি অকণমান মহটো কমব হ'ল মই আহি আহি দেখিছোঁ এই কিন্তু কি কিন্তু স্পটত মই নাই আৰু বহুত মহে কামোৰিছে বহুত চিৰিয়াছ আৰু অঁ চিৰিয়াছ মহে কামোৰিছে কেম্পতে থাকো শুই থাকোঁতে মানে মানুহজন খালি চিঞৰি আছে চিঞৰি আছে কিয় চিঞৰি মানুহজন বাগৰি বাগৰি চাওঁ যে মৌ মাখি মানে মানুহজনে বহুত আগুৰি ধৰিছে কামুচি দিয়ক কামুচি দিয়ক।